Hello guys, আজি ভিডিওটো আপোনালোকে আমাৰ অফিচত অনুষ্ঠিত হোৱা বিশ্বকৰ্মা পূজা দেখিবলৈ পাব আৰু লগতে আমাৰ অফিচৰ লোকসকলকো দেখিবলৈ পাব তেন্তে বলক ভিডিওটোৰ মাজলৈ আগবাঢ়ো আৰু এয়া আহি পাইছোহি মই জাষ্ট অফিচ আৰু আহি পাই দেখিছোঁ মূৰ্তি বিশ্বকৰ্মা মূৰ্তি মানে প্ৰতিষ্ঠা কৰিলে আৰু এফালে এয়া আমাৰ দুৰ্গদা হয় যিয়ে নাৰিকল কাটি আছে আমাৰ অফিচৰ ষ্টাফ হয় নাৰিকল গুচোৱাত পুৰা ব্যস্ত হৈ আছে আৰু এয়া আম পাত এইবোৰ আনি থৈছে পূজাৰ বাবে আৰু আহি পাই এয়া বুনিয়া ভুজিয়া চাহ খাই লৈছোঁ আৰু এয়া কল কল ফল মূল এনেকৈ ৰেডি কৰিছে যিহেতু পূজাৰ বাবে তেখেতে কি ভালকৈ মই নাজানো এই বিষয়ে তেওঁলোকে জানে গতিকে চাই থাকিবচোন ভিডিঅ'টো এয়া দেৱে পূজা ষ্টাৰ্ট কৰিব লৈছে এয়া আমাৰ অফিচৰ সকলোবোৰ ষ্টাফ হয় এওঁলোক আৰু সকলো চাহ খোৱাত ব্যস্ত হৈ আছে এয়া আমাৰ মেকানিকেল ষ্টাফ হয় আৰু এয়া প্ৰসাদ ৰেডি কৰিছে এয়া প্ৰসাদ বুট মগু ৰাতুল দা বুলি কয় আমাৰ অফিচৰ হয় ৰাতুল খুৰা তেখেতে প্ৰসাদ ভগাই আছে আৰু মই এক কপি ফটো তুলি লওঁ বুলি ভাবিলোঁ লগতে ভিডিঅ' কৰি আছোঁ আৰু আমি ভিডিঅ' কৰাত পুৰা বিজি আৰু ফটো তুলি আছোঁ যিহেতু ফটো মেইন হয় ফটো নামাৰিলে ভাল নালাগে আৰু আজি ডিম্পলো গৈছিল মোৰ লগত আৰু ডিম্পল আজি আহি আমাৰ ঘৰলৈ আকৌ আহিলে আজি গতিকে বহুত ভাল লাগিছে পৰীক্ষা দিবলৈ গৈছিলে আকৌ এদিন দুদিন থাকি যাবগৈ আৰু এয়া আমাৰ আশীষ দা সেৱা কৰিছে এয়া আমাৰ অফিচৰ চাংমাইদা তেখেতে পূজা কৰাত বিজি আৰু মই এয়া তিয়ঁহ কাটিছিলোঁ গতিকে ভিডিঅ' কৰি ল'লোঁ যিহেতু মই অফিচত কাম কৰিছোঁ বুলি কৰিছিলোঁ বুলি প্ৰমাণো থৈ দিছোঁ এয়া সকলোবোৰ পূজা ইতিমধ্যে শেষ হৈছে অলপ অলপকৈ এয়া যোগে আৰু এয়া হৈছে আমাৰ খানা বনোৱালৈ আহি চাই গ'লোহি খানানো কি বনিছে যিহেতু আজি এয়া কনকদা বুলি কয় তেখেতে বনাই আছে আৰু ধ্ৰুৱদা ইয়াতো কাম কৰি আছে ভাস্কৰদা এয়া তুলিকদা আৰু এওঁলোক সকলোবিলাকে কাম কৰাত বিজি খানা বনোৱাত এওঁক দুখ পাইছে এনেকৈ ফটো তুলিবলৈ কৈছে এয়া চব বনোৱাত বিজি হৈ আছে একাংশ যিহেতু অলপ পিছত খাব হৈ যাব এয়া আমাৰ খাব হৈ গ'ল এয়া হৈছে খিচিৰি চব্জি আচাৰ জলকীয়া আৰু আমি এয়া পূৰা খোৱাত বিজি যিহেতু বহুত বেছি ভোক লাগিলে সময় হৈ গ'ল 3টা বাজি গ'ল গতিকে ময়ো পূৰা পেট ভৰি খাইছোঁ গুড ইভিনিং এতিয়া আবেলি হ'ল আৰু বিশ্বকৰ্মা পূজা আজি সামৰণি মই পৰিলে আৰু এতিয়া 5টা বাজিব হ'ল আৰু মই বিশ্বকৰ্মা পূজা মানে অফিচৰ পৰা আহি পালোহি বিশ্বকৰ্মা পূজা শেষ হৈ গ'ল আৰু এটা কথা মানে মই ভিডিঅ'টোত দেখিছিলে যে কৈছিলোঁ যে আমি পূজা নাপাতোঁ হয় আমি পূজা নাপাতোঁ কিন্তু খাব লগা হৈছে পূজা কিয়নো এতিয়া মই আনুষ্ঠানিকভাৱে যিহেতু এটা অফিচৰ লগত জড়িত হৈছোঁ গতিকে তাততো মই যাবই লাগিব নগ'লেতো নহ'ব আৰু আমাৰ ঘৰত নাপাতোঁ কিয়নো আমাৰ মূৰ্তি পূজা কৰা নাযায় আমি এজন ঈশ্বৰ বা এজন ভগৱন্তকে আমি বিশ্বাস কৰোঁ সেইটো সকলোৰে নিয়ম বেলেগ বেলেগ গতিকে আমাৰ ঘৰত বিশ্বকৰ্মা পূজা পতা নহয় তথাপি আজি অফিচত বিশ্বকৰ্মা পূজা পতা হ'ল আৰু আমি বিশ্বকৰ্মা পূজা খালোঁ আৰু গতিকে সেইটোতো কথা আছিল ক'বলৈ এতিয়া মই কৈ দিছোঁ যিহেতু ভিডিঅ'ত মই প্ৰথমতে লগাই দিছিলোঁ যে আপোনালোকে দেখিছে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু আপোনালোকৰ দিনটো আজি কিদৰে কেনেকৈ বিশ্বকৰ্মা পূজা পাতিলে প্লিজ কমেণ্ট কৰিব আৰু যদি